নমস্কাৰ। উত্তৰ লখিমপুৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ। পৰীক্ষা বাতিল কৰাৰ দাবীত মহাবিদ্যালয়ৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে প্ৰতিবাদত বহিল শিক্ষাৰ্থীসকল। নৰ্থ লখিমপুৰ কলেজৰ মামণি ৰয়চম গোস্বামী ছাত্ৰীনিবাস আৰু ইন্দিৰা মিৰি ছাত্ৰীনিবাসৰ ৰন্ধনকৰ্মীৰ সৈতে পাঁচগৰাকী আৱাসী ছাত্ৰীৰ শেহতীয়াকৈ কভিড পজিটিভ ধৰা পৰাত শংকিত হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকল। গোপন সূত্ৰৰ পৰা পোৱা তথ্য অনুসৰি কলেজ কৰ্তৃপক্ষই ছাত্ৰীনিবাস দুটাক কভিড পজিটিভ ধৰা পৰাৰ পিছত অন্য ছাত্ৰীসকলক কভিড পৰীক্ষা কৰিবলৈ যোৱাৰ ক্ষেত্ৰত আৰোপ কৰিছিল বাধা। এতিয়া অৱশ্যে মাথো কভিড লক্ষণ থকা ছাত্ৰীসকলকহে কভিড পৰীক্ষাৰ বাবে কলেজ কৰ্তৃপক্ষই অনুমতি প্ৰদান কৰিছে। ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্যৰ সুৰক্ষাৰ নিশ্চিত কৰাৰ বাবে প্ৰতিবাদত বহা ছাত্ৰ ছাত্ৰীসকলৰ কলেজ কৰ্তৃপক্ষৰ ওচৰত দাবী। কভিড ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি কলেজ কৰ্তৃপক্ষই স্নাতক শ্ৰেণীৰ পৰীক্ষাসমূহ অনলাইন পদ্ধতিৰে অনুষ্ঠিত কৰক। যদি অফলাইন পদ্ধতি পৰীক্ষা অনুষ্ঠিত কৰাটো অনিবাৰ্য, তেন্তে পৰীক্ষা পিছুৱাই দিয়াৰ দাবী ছাত্ৰ ছাত্ৰীসকলৰ। লখিমপুৰৰ পৰা শ্বেইখ ফৰিজুদ্দিন আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। কেইবাগৰাকীও ছাত্ৰী বৰ্তমান কৰোণা পজিটিভ হৈছে আৰু আমি ইতিমধ্যে জ্ঞাত যে সকলো জ্ঞাত কলেজৰ যে তাত যিগৰাকী আমাৰ ৰান্ধনি আছিলে তেওঁ বৰ্তমান কভিড পজিটিভ। গতিকে আমি আমাৰ প্ৰত্যেকটো দল সংগঠন আৰু আমাৰ যি ছাত্ৰ একতা সভা আছে কলেজৰ, আমি সকলোৱে দাবী জনাইছিলোঁ যে আমাৰ যি গাৰ্লছ হোষ্টেলত বৰ্তমান আমাৰ এই পৰিস্থিতিটো হৈ আছে, এই গাৰ্লছ হোষ্টেলসমূহত তেওঁলোকে কভিডৰ পৰীক্ষা কৰাৰ ব্যৱস্থা কৰক। যিহেতু 27 তাৰিখৰ পৰা পৰীক্ষা, 27 জানুৱাৰীৰ পৰা যিহেতু আমাৰ ছেমিষ্টাৰৰ পৰীক্ষা আছে, গতিকে আমি বিচাৰিছিলোঁ যে তাৰ আগতে আমাৰ যি আমাৰ এই গাৰ্লছ হোষ্টেল আছে আৰু প্ৰত্যেকটো হোষ্টেলত এই আৱাসীখিনিৰ কোনো পৰিয়ালে নাথাকে, তেওঁলোকে কলেজৰ ভৰসাত তেওঁলোকে যিহেতু আমাৰ এতিয়া অফলাইন এক্সাম দিবৰ কাৰণে আমি ভয় কৰা নাই বা অফলাইন এক্সাম আমি এতিয়াও দিব পাৰিম, অফলাইন এক্সাম দিবৰ কাৰণে আমি কোনোদিন ভয়ো কৰা নাই। কিন্তু বৰ্তমান যি পৰিস্থিতি হৈছে সেই পৰিস্থিতিত আমি অফলাইন এক্সাম দিম কেনেকৈ? প্ৰতিজন শিক্ষাৰ্থী বৰ্তমান সময়ত মানসিকভাৱে ভাগি পৰিছে, এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীয়ে পঢ়িব কেনেকৈ আৰু পৰীক্ষা দিব কেনেকৈ? আমি অফলাইন আমি এক্সাম পতাটো কোনো ধৰণৰ তাত আমি থকা বাধা দিয়া নাই। কিন্তু যদি এক্সাম পাতে হয় অনলাইন পাতক নহয় কেইদিনমান আমাক পিছুৱাই দিয়ক, যাতে শিক্ষাৰ্থীসকল মানসিকভাৱে প্ৰস্তুত হয় এক্সাম দিবৰ কাৰণে। আৰু প্ৰত্যেকজন আৱাসী প্ৰত্যেকজন শিক্ষাৰ্থী কভিড টেষ্টৰ কভিড পৰীক্ষা কৰাৰ ব্যৱস্থা কৰক। আৰু আমাৰ এইটোৱে দাবী যে হয় অনলাইন এক্সাম পাতক বা অফলাইন এক্সাম আমাক পিছুৱাই দিয়ক আৰু প্ৰত্যেকজন শিক্ষক শিক্ষাৰ্থী আৰু কৰ্মচাৰীৰ কভিড টেষ্ট কৰাটো বাধ্যতামূলক কৰক। কেৱল সেয়া যে আৱাসীয়ে সেয়া নহয়, বাহিৰৰ প্ৰত্যেকজন শিক্ষাৰ্থীৰো কভিড টেষ্ট কৰাৰ ব্যৱস্থা কৰক। কেৱল চেনিটাইজাৰ কৰি পিনিয়ে যে আমি কভিড সংক্ৰমণ ৰোধ কৰিব পৰা যাব তেনেকুৱা ধৰণৰ কোনো ধৰণৰ ব্যৱস্থা সেইটো কোনো ধৰণৰ কথা নহয়, কিয়নো যেতিয়া শিক্ষাৰ্থীসকল পৰীক্ষা দিবৰ বাবে আহিব সেই সময়তো শিক্ষাৰ্থীসকল লগ হ'ব। যিমান আমি আঁতৰাবলৈ চেষ্টা কৰিলেও তেওঁলোকৰ সংক্ৰমণ হ'বই সেই সময়ত, আৰু সেই সময়ত হয়তো কভিড হটস্পটলৈ আমাৰ নৰ্থ লখিমপুৰ কলেজ পৰিণত হ'ব পাৰে। গতিকে সেই ক্ষেত্ৰত আমাক প্ৰত্যেকজন শিক্ষাৰ্থীৰ স্বাস্থ্যৰ সুৰক্ষা লাগে আৰু আমাৰ এইটোৱে দাবী।